ABC ID that means academic banks of credits যেটো ID কেনেকৈ হেতু জেনাৰেট কৰিব লাগে মানে ABC ID কেনেকৈ জেনাৰেট কৰিব লাগে আৰু যেটো বিদ্যালয় পৰ্যায়ত বা স্কুল লেভেলত যেটো আপাৰ ID ছাত্ৰ বা ছাত্ৰীসকলৰ আপাৰ ID কাৰ্ডটো জেনাৰেট কৰা হ'ল সেই আপাৰ ID কাৰ্ডটো কৰ পৰা ডাউনলোড কৰিব পৰা যাব আৰু লগতে আজিকালি আপোনাৰ যিমানবোৰ এডুকেশনাল ডকুমেন্টস আছে যেনেকুৱা সাৰ্টিফিকেট মাৰ্কশিটস বা আপুনি যদি সিটেট দিছিলে সিটেটৰ মাৰ্কশিট কাম সাৰ্টিফিকেট আপোনাৰ আধাৰ কাৰ্ড পান কাৰ্ড কৰ পৰা অতি সহজে আপুনি ডাউনলোড কৰিব পাৰিব ABC ID কৰ পৰা ডাউনলোড কৰিব পাৰিব আপাৰ ID কৰ পৰা ডাউনলোড কৰিব পাৰিব ব্লকচেইন ভিডিঅ'টোৰ যোগেদি এই কথাখিনি জানিবলৈ সো প্ৰথমতে আপোনালোকে কি কৰিব লাগিব তাৰ কাৰণে আপোনালোকে গুগল নহলে ক্ৰোম ব্ৰাউজাৰত আহিব অহাৰ পিছত আপোনালোকে কি কৰিব তাতে সাৰ্চ কৰিব ডিজিলকাৰ বুলি সাৰ্চ কৰিব ডিজিলকাৰ বুলি সাৰ্চ কৰিব ঠিক আছে ডিজিলকাৰত সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ মই যে ডেস্কটপ সেট কৰি লৈছো মোবাইলটো আপোনালোকৰ মোবাইলটো ডেস্কটপ সেট কৰি ল'ব ঠিক আছে তো এইখিনিতে এটা কথা কৈ থৈছো যে উচ্চ শিক্ষাৰ ভাবে সকলোবৰ ছাত্ৰ বা ছাত্ৰীৰ কিন্তু আপাৰ ID নাম্বাৰ বাধ্যতামূলক হ'বলৈ গৈ আছে আৰু আপোনালোকলৈ এটা ৰিকুৱেষ্ট থাকিব আপোনালোকে যদি মোৰ চেনেল নতুনকৈ আহিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব তো যেতিয়াই আপোনালোকে ডিজিলকাৰ লিখি সাৰ্চ কৰিব এনেকুৱা ইন্টাৰফেস আপোনালোকৰ সন্মুখত দেখিবলৈ পাব ঠিক আছে ইয়াতে আপোনালোকে কি কৰিব প্ৰথমত যেটো আপোনালোকে ইয়াতে এটা কিবা দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰিব ঠিক আছে মই ইয়াতে ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত অলপ সময় ল'ব এনেকুৱা এটা ইন্টাৰফেস আহি যাব আপোনালোকৰ সন্মুখত ঠিক আছে এইটো আপোনাৰ ডিজিলকাৰৰ এটো মানে কিবাটো এইটো ডিজিলকাৰত আহি গলো তাৰ মানে ঠিক আছে ইয়াতে আপুনি যিমান ধৰণৰ ডকুমেন্টস আপোনাৰ লাগে আপুনি সকলোবোৰ ডকুমেন্টস ইয়াৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে তো তাৰ কাৰণে আপুনি কি কৰিব লাগিব ইয়াতে আপোনাৰ এটা একাউন্ট বনাব লাগিব ঠিক আছে একাউন্ট বনাবলৈ আপুনি কি কৰিব লাগিব তো যদি আপুনি ইতিমধ্যে আপোনাৰ ডিজিলকাৰত একাউন্ট আছে তেতিয়া হলে আপুনি কি কৰিব সাইন ইনত ক্লিক কৰিব ক্লিক কৰি আপুনি সাইন ইন কৰি ল'ব আৰু যদি আপুনি এতিয়ালৈকে ডিজিলকাৰত লগইন কৰা নাই বা আপুনি ৰেজিষ্ট্ৰেচন কৰা নাই তেতিয়া হলে আপুনি কি কৰিব ইয়াতে যেটো আপুনি দেখিবলৈ পাইছে সাইন আপত ক্লিক কৰিব ঠিক আছে তো যদি আপুনি কৰা নাই তেতিয়া হলে সাইন আপত ক্লিক কৰিব সাইন আপত ক্লিক কৰাৰ লগে লগে অলপ সময় ল'ব সাইন আপত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াতে আপুনি সাইন আপ কৰিবৰ কাৰণে ইয়াতে আপুনি দিব লাগিব ফুল নেম ইয়াতে আপোনাৰ ফুল নেম আপোনাৰ সম্পূৰ্ণ নামটো লিখিব লাগিব তাৰ পিছত ইয়াতে আছে ডেট অফ বাৰ্থৰ ক্ষেত্ৰত আপুনি ইয়াৰ পৰা ডেটটো সিলেক্ট কৰিব লাগিব ইয়াৰ পৰা মান্থটো সিলেক্ট কৰিব লাগিব আৰু ইয়াৰ পৰা ইয়াৰটো সিলেক্ট কৰিব লাগিব টু সিলেক্ট কৰিব ঠিক আছে 20 এতিয়া আপোনাৰ ধৰক 20/1 তেতিয়া হলে আপুনি জানুৱাৰী 1 বুলি দিব আৰু ইয়াৰ পৰা আপোনাৰ যিকোনো এটা চন আপুনি যিমান চনত জন্মগ্ৰহণ কৰিছে এনেকৈ চনটো চুজ কৰি ল'ব ঠিক আছে মই এটো ডেমো দেখাইছো তাৰ পিছত আপুনি মেল নে ফিমেল ইয়াৰ পৰা চুজ কৰিব ইয়াতে মেল ফিমেল আৰু আধাৰ আছে তাৰ পিছত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে দি দিব তাৰ পিছত আপুনি আপোনাৰ ইমেইল আইডিটো দিব ঠিক আছে আৰু তাৰ পিছত আপুনি কি কৰিব 6টা অংকৰ 6 ডিজিটৰ আপুনি এটা পিন বনাব আৰু এটা গুৰুত্বপূৰ্ণ কথা যেতিয়া ইয়াতে লিখা আছে সেট 6 ডিজিট সিকিউৰিটি পিন ইয়াতে আপোনাৰ 6টা অংকৰ এটা সিকিউৰিটি পিন ইয়াতে আপুনি মানে বনাব লাগিব কিন্তু আপুনি যেটো সিকিউৰিটি পিন বনাব হেতু আপুনি কোনোবা নোটবুকত লিখি ৰাখিব যাতে আপোনাৰ মনত থাকে তাৰ পিছত আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নাম্বাৰত এটা OTP আহিব সেই OTPটো তাত আপুনি OTPটো তাত যেটো OTP আহিব সেই OTPটো তাত লিখি আপুনি ভেৰিফাই নামৰ অপচনটো আহিব আপুনি তাত ভেৰিফাই কৰি ল'ব ভেৰিফাই কৰি লোৱাৰ পিছত আপোনাৰ যেটো মানে আধাৰ কাৰ্ড আছে সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো বিচাৰিব তেতিয়া আপুনি কি কৰিব আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো তাত দিব দিয়াৰ পিছত তাতো কি হ'ব আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো দিয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ডত যেটো মোবাইল নাম্বাৰ দিয়া আছে মই আকৌ এবাৰ কৈছো আপোনাৰ আধাৰ কাৰ্ড যেতিয়া বনাইছিলে আধাৰ কাৰ্ডৰ লগত যেটো মোবাইল নাম্বাৰ লিংক আছে আধাৰ নাম্বাৰ দিয়াৰ লগে লগে সেই মোবাইল নম্বৰত এটা OTP যাব
সেই OTP-টো আপুনি ভেৰিফাই কৰিব লাগিব OTP-টো ভেৰিফাই OTP-ৰ অপশ্যন আহিব তাত আপুনি OTP-টো লিখি ভেৰিফাই কৰিব লাগিব তাৰ পিছত আপোনাৰ কি হৈ যাব আপোনাৰ ডিজিলকাৰৰ আপোনাৰ ৰেজিষ্ট্ৰেচন বা আপোনাৰ ডিজিলকাৰত আপোনাৰ একাউণ্ট হৈ যাব যেহেতু মোৰ অলৰেডি একাউণ্ট আছে সেইকাৰণে মই বেগ লৈ আহিম ঠিক আছে বেগত আহিলো মই ঠিক আছে বেগ আহিলো এতিয়া মই কি কৰিম বেগত আহিছে এতিয়া আপোনালোকে দেখিবলৈ পাইছে মই এতিয়া যেহেতু মোৰ একাউণ্ট অলৰেডি এক্সিষ্ট আছে মই সাইন ইনত ক্লিক কৰিম ঠিক আছে মই সাইন ইনত ক্লিক কৰিলো সাইন ইনত ক্লিক কৰাৰ লগে লগে এটা আহিছে কেইটামান অপশ্যন আহিছে মই এলাউ হোৱাইল ভিজিটিং দ্য সাইট মই ক্লিক কৰিলো তাৰ পিছত সাইন ইনত মাৰাৰ লগে লগে মোৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিছে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে সাইন ইন টু ইয়োৰ একাউণ্ট ইয়াতে আপুনি তিনি ধৰণে সাইন ইন কৰিব পাৰিব এটা হল মোবাইল নাম্বাৰ দি এটা আপোনাৰ ইউজাৰ নাম দি বা আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ দি সো আপুনি যিকোনো কৰিব পাৰে মই মোবাইল নাম্বাৰ দি কৰিম ঠিক আছে ইয়াতে মই মোৰ মোবাইল নাম্বাৰটো এতিয়া দিম ঠিক আছে মোবাইল নাম্বাৰটো দিলো দিয়াৰ পিছত মই এতিয়া নেক্সট লৈ ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে আমাৰ কি কৰিব লাগিব 6 ডিজিট সিকিউৰিটি পিন মই ইয়াতে 6 ডিজিট সিকিউৰিটি পিনটো ইয়াতে দিব লাগিব মই মোৰ 6 ডিজিট সিকিউৰিটি পিনটো দিছি এতিয়া মই সাইন ইনত ক্লিক কৰিম এতিয়া সাইন ইনত ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে যে ডিজিলকাৰ হেজ সেন্ট ইউ এন OTP এতিয়া মোৰ হাতত OTP-টো আহিছে ঠিক আছে ইয়াতে কি আছে যে সেন্ট ইউ এন OTP টু ইয়োৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ মোৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ যেটো OTP আহিছে মই OTP-টো এতিয়া সিম্পলি এতিয়া কি কৰিম OTP-টো পাষ্ট কৰি দিলো OTP-টো পাষ্ট কৰি দিয়াৰ পিছত মই এতিয়া সাবমিটত ক্লিক কৰিলো ঠিক আছে সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ সন্মুখত মোৰ যেটো ডিজিলকাৰ আছে ডিজিলকাৰৰ মোৰ এনেকুৱা ইন্টাৰফেস আহিব আপোনালোকে ইয়াৰ পৰা কি কৰিব পাৰিব ইয়াতে আপোনালোকে এই যে ইয়াতে যেটো দেখিবলৈ পাব আপোনালোকে মই দেখাইছো ইয়াতে আপোনালোকে ইয়াতে 3 লাইন দেখিবলৈ পাব এতিয়া আপুনি ABC that means academic bank of credits যেটো আছে এটো বনাবলৈ হলে আপুনি ইয়াতে 3 dots 3 লাইন যেটো দেখিবলৈ পাইছে তাতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে দেখিবলৈ পাব সাৰ্চ ডকুমেন্টস ইয়াতে ক্লিক কৰিব সাৰ্চ ডকুমেন্টছত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে লিখিব লাগিব এতিয়া লিখিব আপুনি ABC বুলি লিখিব লিখাৰ পিছত আপুনি সাৰ্চ বটনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিবলৈ পাব একাডেমিক বেংক অফ ক্ৰেডিটস ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহিব আপুনি ইয়াতে আপাৰ আইডি বুলি লিখা থাকিব ইয়াতে ক্লিক কৰিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে আপোনাৰ নাম ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ জেন্ডাৰটো আহি থাকিব ইয়াতে টাইপ অফ আইডেন্টিটি টাইপ ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপুনি কি কৰিব তলত যেটো নন আছে ননত ক্লিক কৰিব ঠিক আছে ননত ক্লিক কৰাৰ পিছত আপুনি ওকে কৰিব ওকে কৰাৰ পিছত আপুনি ইয়াতে গেট যেটো ডকুমেন্ট আছে এই গেট ডকুমেন্টত আপুনি ক্লিক কৰিব গেট ডকুমেন্টত ক্লিক কৰিব অলপ সময় লাগিব ঠিক আছে অলপ সময় লাগিব গেট ডকুমেন্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ যেটো আপাৰ আইডি বা একাডেমিক বেংক অফ ক্ৰেডিটসটো আপোনাৰ হৈ গল এতিয়া আপুনি ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব মই এতিয়া কি কৰিম এতিয়া মই ইয়াৰ পৰা যেহেতু মোৰ কি হৈছে মোৰ আপাৰ আইডিটো ইয়াতে হৈ আছে আপোনালোকে দেখিছে যে মোৰ আপাৰ আইডিটো ইয়াৰ পৰা হৈছে মই ইয়াৰ পৰা আপাৰ আইডিটো ডাউনলোড কৰিব পাৰিম ইয়াৰ পৰা মোৰ আধাৰ কাৰ্ডটো ইয়াৰ পৰা মই ডাউনলোড কৰিব পাৰিম তাৰ পিছত মোৰ টিচাৰ্স এলিজিবিলিটি টেষ্ট মানে সিটেটত পাস কৰা মোৰ সাৰ্টিফিকেটটো ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিম ঠিক আছে ইয়াৰ পৰা মই সিটেটৰ সাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিম মানে মোৰ যিখিনি মানে কি আছে ঠিক আছে UAN নাম্বাৰটো মোৰ ইয়াতে জেনাৰেট হৈ আছে মই ইয়াৰ পৰা UAN নাম্বাৰটো মই ডাউনলোড কৰিব পাৰিম ঠিক আছে তো ডাউনলোড কৰিবৰ কাৰণে ধৰক আপুনি আপোনাৰ আপাৰ আইডিটো ডাউনলোড কৰিব আছে আপাৰ আইডি মানে তাতে একাডেমিক বেংক অফ ক্ৰেডিট বুলি লিখা থাকিব আৰু তাত আপোনাৰ আপাৰ আইডি থাকিব ঠিক আছে তেতিয়া আপুনি ডাউনলোড কৰিবলৈ হলে ধৰক মই আপাৰ আইডিটো ডাউনলোড কৰিব বিচাৰিছো এই যেটো মোৰ ইয়াতে আপাৰ আইডি আছে তো মই ডাউনলোড কৰিব বিচাৰিছো তেতিয়া হলে মই কি কৰিম ইয়াতে আপুনি দেখিবলৈ পাইছে অল নামৰ অপচনত ক্লিক কৰিব লাগিব ঠিক আছে মোৰ ইয়াতে পাঁচটা ডকুমেন্ট ইয়াতে ইয়াতে পাঁচটা ডকুমেন্ট মোৰ ইয়াতে অলৰেডি হৈ আছে মই অলত ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে মোৰ আপাৰ আইডি আছে ইয়াতে ডাউনলোড নামৰ এটা অপচন দেখিবলৈ পাব আপোনালোকে ইয়াতে ক্লিক কৰিলে আপুনি আপোনাৰ আপাৰ আইডিটো ডাউনলোড কৰি ল'ব পাৰিব
যদি বিদ্যালয়ে আপোনাৰ আপাৰ আইডিটো বনাইছে তেতিয়াহ'লে আপুনি ডিজিলকাৰত সাইন ইন কৰি বা সাইন আপ কৰি আপুনি আপোনাৰ আপাৰ আইডিটো ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে এতিয়া মই মোৰ আপাৰ আইডিটো ডাউনলোড কৰিব বিচাৰিছো মই ইয়াতে ক্লিক কৰিলো ইয়াতে পিডিএফ হিচাপে ডাউনলোড কৰিম অলপ ধৈৰ্য ধৰিব লাগিব ডাউনলোড এগেইন বুলি মই আগতে ডাউনলোড কৰিছো অলৰেডি ঠিক আছে এতিয়া মোৰ ডাউনলোড হৈ গ'ল এতিয়া মই পিডিএফৰ চাম ঠিক আছে আপোনালোকে দেখিবলৈ পাইছে এই মোৰ যেটো আপাৰ আইডি ইয়াতে আপোনালোকক মই দেখাই আছো আপোনালোকক মই গুটিখিনি দেখাব নোৱাৰিম সেইখিনি মই অলপ ব্লাৰ কৰি ৰাখিছো ওপৰত ইয়াতে কি লিখা আছে আপোনালোকে দেখিছে একাডেমিক বেংক অফ ক্ৰেডিটস বুলি লিখা আছে মিনিষ্ট্ৰি অফ ৰব মই অলপ কিবা কৰিছো ব্ল্যাক কালাৰ দিছো আৰু এটা মই দেখাই আছো আপোনালোকক এটো দেখিছে ইয়াতে মিনিষ্ট্ৰি অফ এডুকেশ্যন গভৰ্নমেন্ট অফ ইণ্ডিয়া ঠিক আছে তাৰ পিছত ইয়াতে মোৰ কি আছে মোৰ নাম আছে তাৰ পিছত মোৰ ডেট অফ বাৰ্থ আছে মোৰ জেন্ডাৰটো ইয়াতে দিয়া আছে আৰু লগতে ইয়াতে মোৰ আপাৰ আইডি আছে মই আপাৰ আইডিটো সম্পূৰ্ণ আপোনালোকক দেখাব নোৱাৰিম মই ব্লাৰ কৰিছো কাৰণ এটো মোৰ সিক্ৰেট বস্তু ডেট অফ বাৰ্থটো মই দেখাব নোৱাৰিম ঠিক আছে এনেকৈ আপোনালোকে আপোনালোকৰ আপাৰ আইডি কাৰ্ডটো হৈছে নে নাই আপোনালোকে আপাৰ আইডি কাৰ্ড আপোনালোকে ডাউনলোড কৰিব পাৰিব মই যেটো প্ৰসেস কৰো এই প্ৰসেসটো যদি আপোনালোকে ফলো কৰে আৰু এটা ব্ল্যাক প্ৰসেস আছে সেই প্ৰসেস মতেও আপোনালোকে আপোনালোকৰ ডকুমেন্টখিনি মানে ডাউনলোড কৰিব পাৰিব আৰু সেই ভিডিওটো মোৰ নেক্সট আপোনালোকে ব্ল্যাক কি উপায়েৰে আপোনালোকৰ আপাৰ আইডি বা আপোনালোকৰ ডকুমেন্টছখিনি ডাউনলোড কৰিব পাৰিব তাৰ ওপৰত মোৰ নেক্সট ভিডিও আহি আছে আপোনালোকে মোৰ চেনেল নতুনকৈ আহিলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থব সেই ভিডিওটো যাতে আপোনালোকে চাব পাৰে থ্যাংক ইউ